নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। ধ্ৰুৱৰ বৰলাভ দ্বিতীয় খণ্ড পদ ধ্ৰুৱৰ স্তুতি। ৰাম তোৱা পাদ পংকজ যুগল মধু প্ৰাণ, যিটো পিয়া থাকে সিটো নুসুমৰে ৱান, যিটো সুখ পাৱে তোৱা যশৰ প্ৰাণ, দুৰ্লভ মুক্তিও তাক নুহিকে সমান, তুমি সেই বিচৰ কোটি কোটি ব্ৰহ্মাণ্ডৰ, তোমাত পৃথক কিছু নাহি চৰাচৰ, প্ৰলয় কালত সবে কৰি ভাগত, সুখে সুতি থাকা তুমি অনত সজাত, নাভি পদ্ম হন্তে হন্ত বহময় অৱতাৰ, নানাবিধ সৃষ্টি প্ৰভু বিনোদ তোমাৰ, তুমি নিত্য মুক্ত পৰিপূৰ্ণ পৰমাত্মা, অনাদিশ্বৰ সৃষ্টি স্থিতি লয় কৰ্তা, অসংখ্যাত মায়া যাৰ কটাক্ষে চলয়, অসংখ্য ব্ৰহ্মাণ্ড কৰে সৃষ্টি স্থিতি লয়, নমো ভগৱন্ত তোৱা চৰণ দুত্ৰয়, প্ৰণাম অনন্ত বাদ্য পূৰ্ণ ব্ৰহ্মময়, সৰ্বপুৰুষাৰ্থময় তুমি আৰ্ত বন্ধু, দীন দয়াময় ত্ৰাহি ত্ৰাহি কৃপা সিন্ধু, যেন পিতৃ পুত্ৰ কপালয় সৰ্বদায়ী, ধেনু যেন স্নেহ কৰি বৎস কপালয়, সেইভাৱে মোক ৰক্ষা কৰিবা আপুনি, চৰণে শৰণ লৈলো প্ৰভু চক্ৰ প্ৰাণী, মইতে অৱলন্ত শুনা কথাত পৰ, ধ্ৰুৱৰ তৃত তুষ্ট হৈয়া দামোদৰ, আশ্বাসী ধ্ৰুৱক অভিনন্দা কৰি হৰি,
বুলিবে লাগিলা স্নেহে চাহি হাস্য কৰি শুনা ৰাজ কুমাৰ তোহাৰ যে নচিত আপুনি জানো তোৰ নলাগে কহিত কিন্তু সিটো পদ বাপ দুৰ্লভ আনৰ দেৱনৰ মুনি তিনি লোকৰ পৰ চতুৰ্দশ ভুৱন তোমাৰ বিনাশী চতুৰ্দশ ভুৱন দেখিবা যাত্ৰ বসী জাত গহৰিক্ষ তাৰা গণ সমুদায়ী জাত জ্যোতি চক্ৰ সমাহিতে পৰ্বত্ৰয় জাত ধৰ্ময় গণিকৈছ পশুক্ৰ আদি অচিনি পমুখে ঋষি গণয় প্ৰমাদী অচিনি পৰ্যন্ত যাৰ নাহিকে পাই পাইবি সেই থান তাত কোনো শংকা নাই সম্পত্তি ৰাজক চলি যাহাপি ত্ৰিপাশী তোক ৰাজ্য দিয়া ৰাজা যায় বনবাসী বুলি বিজয় দ্ৰপী জ্যেষ্ঠ উত্তম থাকন্তি সেই ৰাইজে ৰাজা মই হৈ বুকে নমতি তাৰ কথা কহো তাক শুন সাৱধানী তোৰ ভাই উত্ৰ মজাই বেক ঘূৰবনী জয়খে মাৰি বেক তাক একেচৰে পাই তান মাও সুৰুচি যায় বেক তাকে ধাই পুতৰ মৰণে তেহু চাৰিবে প্ৰাণ বন পুৰা জুইত পৰি হৈবে নিৰ্জান পাছে ৰাজ্য কৰি তই থাকিবি আপুনি শ্ৰুতি হাজাৰ বৎসৰৰ পৰিমাণি কৰিবি অনেক যজ্ঞ দক্ষিণা নিপুণি ত্ৰিজগত ব্যাপী বেক তোৰ সদগুণী পাছে তই পুত্ৰ কোঁৱৰ পিয়াৰা জভাৰ তপোবনে চলি পাছে যায় বিহৰি দ্বাৰ
পাছে আহি পাইবি মোৰ লোকয়ো কৃষ্ণ চতুৰ্দশ ভুৱনতো সবাতো বিশিষ্ট যাক পাইলে মুনি গণে নাশয় দুনাই অল্প তপস্যাত্ৰ যাক দেখিতে নাপাই যেহি মনে বাঞ্চি লিলভিলিখে হি থান তোলৈ কৰ পূজ্য সিটো বৈকুণ্ঠ সমান যাক নপাৱন্ত সাধি ব্ৰহ্মামহেশ্বৰে হেন থান ধুব তোক দিলো দয়াতৰে ধুব কমাধৱে যে বেথানায়ো দেখিলা ধ্ৰুৱ মাধৱক পাৱে পৰিপ্ৰণামিলা চাহি আমাচন্তে তৈতে ভৈলায় ধ্যান গৰুৰত চৰি লৰি গৈলানি স্থান ধ্ৰুৱই কৃষ্ণৰ চৰণ পদ্মৰ মধুপানৰ দৰে তেখেতে প্ৰাণ কৰিছে যে আন সুখ কেতিয়াও তাৰ সমান নহয় যে ই মুক্তিৰ সমানো হ'ব নোৱাৰে কৃষ্ণৰ নাম কীৰ্তনৰ যি মৌৰস তেখেতে এই কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ তেখেতে প্ৰলয় কালত গৰ্ভাগত সকলো জীৱক ৰাখি অনন্ত শয্যাত তেখেতে শয়ন কৰে আৰু নাভিৰ পদ্মৰ পৰা ব্ৰহ্মৰূপে অৱতাৰ হৈ সকলো জীৱক তেখেতে সৃষ্টি কৰে যে কৃষ্ণই ধ্ৰুৱক কৈছে যে তোমাৰ তপস্যাত মই সন্তোষ হ'লোঁ আৰু তুমি যি ভাবিছা মই তাক সকলো জানো যে তাক দেৱ মুনি ঋষিসকলেও নাপায় সেই স্থান যে সি অবিনাশী তোমাৰ কাৰণে তাত বহি তুমি সকলো উপভোগ কৰিব পাৰিবা যে গ্ৰহ জ্যোতি আদি কৰি সকলো আছে অশ্বিনী কুমাৰ পৰ্যন্ত কিন্তু তেওঁলোকেও সেয়া পোৱা নাই যে তুমি বৰ্তমান পিতৃৰ বাসলৈ যোৱা যে তোমাক ৰাজ্যভাৰ দি পিতৃ বনবাসলৈ যাব যে উত্তম থাকিব তেওঁতো ডাঙৰ তুমিতো ৰজা হ'ব নোৱাৰিবা তেতিয়া কৃষ্ণই কৈছে যে ধ্ৰুৱ বনলৈ যাব তেওঁক তেতিয়া যক্ষই মাৰিব তেওঁক বিচাৰি যেতিয়া মাহীমাকো যাব তেওঁ সেই বনপোৰা জুইত পৰি পেলাই মৰিব যে তুমি ৩০,০০০ বছৰ উপভোগ কৰিবা আৰু তাৰ পাছত পুত্ৰক ৰাজ্যভাৰ দি তুমি তপস্যালৈ যাবাগৈ এইবুলি ধ্ৰুৱক আশ্বাসবাণী দিছে যে মোৰ থান য'ত উদ্দেশ্য কৰা আছে যে তুমি সেয়া তুমি পাবাগৈ যে ধ্ৰুৱই এনেকৈ থাকোঁতেই কৃষ্ণ তাত অন্তৰ্ধান হ'ল আৰু গৌৰত চৰি কৃষ্ণ তেখেত বৈকুণ্ঠলৈ গ'লগৈ শুভাশুভ কৰ্ম যত বিধিৰ ঘটন ভোগ বিনা ক্ষয় নোহে শাস্ত্ৰৰ লিখন কালে আহি জন্মে পাপ কালতেই মৰে কালবশ এই হ'ব জনাই তোমাৰে যে শুভাশুভ জীৱনবিলাক কৰ্ম সকলো হৈছে আমাৰ উপৰি জন্মৰ কৰ্মৰ ঘটন কৰ্মৰ ফল যে ভোগ যেতিয়ালৈকে থাকিব আমাৰ তেতিয়ালৈকে আমাৰ ক্ষয় নহয় শৰীৰ
যে কালেই আহি পেলাই জন্ম লয়হি পাপস্বৰূপে, আৰু কালতেই আমি বিভিন্ন ধৰণৰ জ্বালা যন্ত্ৰণা অধৰ্মত আমি উপভোগ কৰিবলগীয়া হয়। সেইকাৰণে ঈশ্বৰ সিদ্ধি আগবাঢ়িলে সকলো উত্তম হয়। ইমানতে কৈ সবৰ ওচৰত সেৱা জনাই আজিলৈ ৰাখিছোঁ। গুৰু কৃষ্ণ কৃষ্ণ হৃদয়ানন্দ কৃষ্ণ।